ব্ৰহ্মপুত্ৰৰ লাচিত ঘাটত কেইজনমান যুৱক যুৱকেইজনে ব্ৰহ্মপুত্ৰৰ পাৰৰ আৱৰ্জনা পৰিষ্কাৰ কৰিছে। ব্ৰহ্মপুত্ৰৰ পাৰত পৰি ৰোৱা বিভিন্ন প্লাষ্টিকৰ আৱৰ্জনা বিশেষকৈ দুৰ্গা পূজা লক্ষী পূজাৰ পিছত কদৰ্য হৈ পৰা পাৰঘাটটোত পৰি ৰোৱা আৱৰ্জনা হাতেৰে তুলিছে। এজন দুজন নহয় শতাধিক যুৱক একেলগে নামি পৰিছে ব্ৰহ্মপুত্ৰৰ পাৰৰ আৱৰ্জনা পৰিষ্কাৰ কৰাত। ব্ৰহ্মপুত্ৰৰ পাৰঘাটত পৰিষ্কাৰ অভিযানত নমা এইসকল যুৱকৰ অধিকাংশই কলেজীয়া ছাত্ৰ। গুৱাহাটী আহগাঁৱৰ যুৱক ৰোশন ৰাজপুতে দুখ প্ৰকাশ কৰিলে স্মাৰ্ট চিটিৰ নাগৰিকৰ এনে আচৰণৰ বাবে। हमेशा जो सोसाइटी है जो पूजा करते हैं फूल को ये लोग सब सीधा नदी में फेंक देते हैं प्लास्टिक को फेंक देते हैं लेकिन इन लोग सबको सोचना चाहिए कि हम लोग से जो फूल फेंक रहे हो ठीक है लेकिन जो प्लास्टिक्स हो गया ये सब जो हो गया ये सब कूड़ा पानी में नहीं फेंकना चाहिए क्योंकि हम सबका जो ये जो ब्रह्मपुत्र नदी है ये हम सबका गंदा हो सकता है पोल्यूट हो जा रहा है बहुत ज़्यादा ये गंदा हो रहा है उसी के लिए हम सबको थोड़ा इस पर ध्यान देना चाहिए। जैसे जिसका ऐसा घाट है वो लोग सब अपना अपना घाट खुद से यहाँ पे साफ करेंगे और खुद से बनाएंगे यहाँ पे। দুদিন পিছত ব্ৰহ্মপুত্ৰৰ পাৰতে ছট পূজা অনুষ্ঠিত হ'ব। ছট পূজাৰ পূৰ্বে ৰোশনৰ দৰে যুৱকসকলে এনেদৰে লাচিত ঘাট পৰিষ্কৰণত নামিছে। এইবাৰ ব্ৰহ্মপুত্ৰৰ পানী বেছিকৈ কমিছে, ব্ৰহ্মপুত্ৰৰ পাৰৰ বালি বেছিকৈ ওলাইছে, ছট পূজা পাতিবলৈ সুবিধা হৈছে। ৰোশনঘাটৰ এই ব্ৰহ্মপুত্ৰৰ পাৰ পৰিষ্কৰণে অধিক সুন্দৰ কৰি তুলিব মহাবাহুৰ পাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ব্ৰহ্মপুত্ৰৰ লাচিত ঘাটত কেইজনমান যুৱক যুৱকেইজনে ব্ৰহ্মপুত্ৰৰ পাৰৰ আৱৰ্জনা পৰিষ্কাৰ কৰিছে। ব্ৰহ্মপুত্ৰৰ পাৰত পৰি ৰোৱা বিভিন্ন প্লাষ্টিকৰ আৱৰ্জনা বিশেষকৈ দুৰ্গা পূজা লক্ষী পূজাৰ পিছত কদৰ্য হৈ পৰা পাৰঘাটটোত পৰি ৰোৱা আৱৰ্জনা হাতেৰে তুলিছে। এজন দুজন নহয় শতাধিক যুৱক একেলগে নামি পৰিছে ব্ৰহ্মপুত্ৰৰ পাৰৰ আৱৰ্জনা পৰিষ্কাৰ কৰাত। ব্ৰহ্মপুত্ৰৰ পাৰঘাটত পৰিষ্কাৰ অভিযানত নমা এইসকল যুৱকৰ অধিকাংশই কলেজীয়া ছাত্ৰ। গুৱাহাটী আহগাঁৱৰ যুৱক ৰোশন ৰাজপুতে দুখ প্ৰকাশ কৰিলে স্মাৰ্ট চিটিৰ নাগৰিকৰ এনে আচৰণৰ বাবে। हमेशा जो सोसाइटी है जो पूजा करते हैं फूल को ये लोग सब सीधा नदी में फेंक देते हैं प्लास्टिक को फेंक देते हैं लेकिन इन लोग सबको सोचना चाहिए कि हम लोग से जो फूल फेंक रहे हो ठीक है लेकिन जो प्लास्टिक्स हो गया ये सब जो हो गया ये सब कूड़ा पानी में नहीं फेंकना चाहिए क्योंकि हम सबका जो ये जो ब्रह्मपुत्र नदी है ये हम सबका गंदा हो सकता है पोल्यूट हो जा रहा है बहुत ज़्यादा ये गंदा हो रहा है उसी के लिए हम सबको थोड़ा इस पर ध्यान देना चाहिए। जैसे जिसका ऐसा घाट है वो लोग सब अपना अपना घाट खुद से यहाँ पे साफ करेंगे और खुद से बनाएंगे यहाँ पे। দুদিন পিছত ব্ৰহ্মপুত্ৰৰ পাৰতে ছট পূজা অনুষ্ঠিত হ'ব। ছট পূজাৰ পূৰ্বে ৰোশনৰ দৰে যুৱকসকলে এনেদৰে লাচিত ঘাট পৰিষ্কৰণত নামিছে। এইবাৰ ব্ৰহ্মপুত্ৰৰ পানী বেছিকৈ কমিছে, ব্ৰহ্মপুত্ৰৰ পাৰৰ বালি বেছিকৈ ওলাইছে, ছট পূজা পাতিবলৈ সুবিধা হৈছে। ৰোশনঘাটৰ এই ব্ৰহ্মপুত্ৰৰ পাৰ পৰিষ্কৰণে অধিক সুন্দৰ কৰি তুলিব মহাবাহুৰ পাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।